এইটো খেলা বস্তু এটা আস্থমা থকা ল'ৰা ছোৱালীবোৰৰ কাৰণে ভাল এক্সাৰচাইজ ইয়াৰ বাবে তোমাক লাগিব ভাল ষ্ট্ৰ এডাল পেঞ্চিল আৰু কটন সূতা ষ্ট্ৰডাল দুভাগ কৰি কাটা আধা কটাত ষ্ট্ৰডালৰ মাজভাগত এটা ফুটা কৰা এতিয়া পেঞ্চিলৰ সহায়ত ফুটাটো সম্পূৰ্ণ গোলাকাৰ বনোৱা 75 সেণ্টিমিটাৰ দৈৰ্ঘ্যৰ দীঘল সূতা এডাল লোৱা ফুটাৰ দীঘত ফুটাডাল পাৰ কৰা আৰু এটা মূৰত গাঁঠি মাৰা বাকী থকা অংশ কাটি ল'বা গাঁঠিটো অলপ হেঁচি দিবা যাতে ই চেপেটা হৈ যায় এতিয়া ফুৱাই দিয়া দেখি আচৰিত হ'বা যে গোটেই সূতাডাল গুল গুলকৈ ঘূৰি থাকিব সূতাৰ সলনি ঊলু ব্যৱহাৰ কৰিব পৰা এইটো খেলনা এটা ভাল হাওফৰ ব্যায়াম হয়গৈ